আমি পুরো ফোন কৰি আছে মাইকি মানুহ এজনী এলআইচি এটা কৰিব মই এলআইচি এটা এলআইচি কৰিব কৰিব বুলি কৈ আছে যেতিয়া কৈছে কত কৰিব কৈছে কত দামত কৰিব মই এলআইচি কাৰণে কত দাম আহিব অহা পিছত মই ফোন কৰি আছো নম্বৰটো কনফাৰ্ম কৰি থাকে ৰিসিভ নকৰে তেনেকুৱাতে আমাৰ মুছিদত কাম কৰা যিটো মিস্ত্ৰী এই মিস্ত্ৰীটো আহি পালে কোৱাৰ পিছত মই বোলো কি কৈছে ইয়াক কৈছে এই আপোনালোকৰ ঘৰলৈ যাব ওলাইছিল মই বোলো আমাৰ ঘৰততো মইতো ইয়াতে এইবিলাক কামত আছোঁ এল আই চি কামত আছোঁ মই এতিয়া যাব নোৱাৰিম তুমি যোৱা এনেকৈ ক'লো মিস্ত্ৰীটোৰ নাম হবিবুৰ ৰহমান ঘৰ শৌচলা তাৰপাছত সি কি কৰিলে সি মোৰ লগ নাই সি মোৰ বাইকৰ পিছফালে উঠি ডাইৰেক্ট এনেকৈ পিষ্টলটো ধৰিছে মিস্ত্ৰীজনে ধৰিছে ধৰি পেলাই কৈছে বৌ শৌচলালে বৌ মই হৈছোঁ শৌচলাত গৈ মৰাতকৈ ইয়াতে মই পিষ্টলটো মই থাপ মাৰি ধৰি পেলালোঁ আপুনি কিহত আছিলে বাইকত মই বাইকৰ ওপৰত সি মোৰ বাইকৰ পিছফালে যেতিয়া পিষ্টলটো আগটোত থাপ মাৰি ধৰি ক'লোঁ গুলি ফুটাই দিয়ে মোৰ গা পৰা অলপ আঁতৰ কৰি লৈছোঁ আঁতৰ কৰি লৈ কৈছোঁ গুলি ফুটাই দিয়ে যে তেনেকৈ কৈছোঁ সি পিষ্টলটো মোৰ পৰা নিব নোৱাৰিলে যেতিয়া নিব নোৱাৰিলে সি তেতিয়া চাকু উলিয়াই লৈছে যেতিয়া সি চাকু উলিয়াইছে তেতিয়া মই পূৰা চিঞৰিছোঁ পূৰা চিঞৰোতে বহুত মানুহ আহিছে আহি পেলাই দেখি পাউচা লৈ পলালোঁ